Hello guys, সকলো ভালে আছে নে? তো আজিৰ ভিডিওটো বহুত বেছি ধুনীয়া হ'ব। মই আজি আনবক্সিং কৰিম তাৰ ধুনীয়া টাইপত যেটো বহুতে কম পাইছে পাব এন্ড প্ৰাইসটো ডেসক্ৰিপচনত থাকিব। ডেসক্ৰিপচনত যাই কিনে আপুনি চেক কৰি ল'ব নহলে কমেন্ট বক্সত থাকিব। সো বলক আনবক্সিং ষ্টাৰ্ট কৰো। এন্ড ভিডিওটো ভাল লাগিলে লাইক, শেয়াৰ, কমেন্ট, চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব। এটা দেৰি নকৰি ষ্টাৰ্ট কৰো। সো this is the box. And মই আনবক্সিং কৰিম এতিয়া এন্ড আজি মই এটা স্পেশাল অৰ্ডাৰ দিছো ফ্লিপকাৰ্টৰ পৰা ডেসক্ৰিপচনত প্ৰাইস টু থাকিব এন্ড কমেন্ট বক্সত থাকিব তো চেক কৰি ল'ব তো স্পেশালি ইয়াত বিভিন্ন ধৰণৰ বস্তুবোৰ আছে এন্ড প্ৰাইসও আছে প্ৰাইসটো মই আপোনালোকক কৈছো যে কমেন্ট বক্সত ডিসক্ৰিপচন চেক কৰি ল'ব এনেকৈ আৰু নকওঁ মই বহুত কম হয় টেনচন ল'ব নালাগে আপুনি প্ৰাইস কৰিব সো এইটো হৈছে বক্স মই এটা আনবক্সিং কৰি লওঁ এতিয়া সো ফাৰ্স্ট আনবক্সিং সো এইটো এনেকৈ চিঙি দিলোঁ ইয়াৰ পাছত ফাইনালি এটো প্রয়োজন নাই আমার এতিয়া আমার এর প্রয়োজন চাও সো এই যাও এটা মই আপোনালোকক দেখাই আছো সো গাইস এতিয়া মই এটা মানে যিমান দীঘল কৰিব পাৰি কৰি লওঁ কৰাৰ পিছত আপোনালোকক ধুনীয়াকৈ দেখাম ৰব মই আপুনি কৰি লওঁ মানে বিভিন্ন ধৰণৰ নাট আছে সো নাটবোৰে কৰিব পাৰিব সো ইয়াৰ এনেকৈ নাট আছে সো স্টার্ট হব দীঘল হোৱা এন্ড ভিডিওটো লাইক কৰি দিয়ক শেয়াৰ কৰি দিয়ক যদি আপুনি বিভিন্ন ধৰণৰ বনাই কি বনাব পাৰি মই কৈ আছো আপোনাক এইডাল টাইপৰ জৰিয়তে স্পেশালি ৰিলস বনাব পাৰিব আপোনালোকে ওপৰত ৰিং লাইট লগাব পাৰিব লগাই কিনে আপুনি মোবাইলটো লগাই ৰিলস বনাব পাৰিব সো এতিয়া মই মানে ঠিক কৰি লওঁ যিমান মোক লাগে আৰু তো ফেনত লাগিছে ওপৰত যায় সো এটা মানে যিমান আপোনাক বহল লাগে বহলটো কৰি ল'ব পাৰে সো মই টাইট কৰি ললো টাইট কৰাৰ পিছত মই এতিয়া এইটো মানে ঠিক কৰি লওঁতে আপোনালোকক দেখুৱাই আছো ৰ'ব সো গাইস চাওক একদম ইয়াৰ পৰা গৈ কিনে এনেকৈ ওপৰলৈ মানে 7 ফিট মানে বক্সত লিখা আছে সো 7 ফিট নহলে 6 ফিটটো হ'ব 6 ফিট মান আছে এইডালত সো আপোনালোকে বেক কেমেৰা দেখুৱাই দিওঁ চাওক চাওক এইডাল তলত আপুনি এনেকৈ একদম ওপৰলৈ ভাবক একদম এইটো হাইটৰ পৰা আপোনালোকে ভিডিঅ'বোৰ কেপচাৰ কৰিব পাৰিব বহুতে বেছি চৰা আৰু এনেকৈ যদি মই লওঁ তো কিনে চাওক কলৈকে যায় একদম বহুত ওখ হয় ফেনটো মানে ঘূৰাব পাৰিম মই এণ্ড স্পেচিয়েলি আপুনি এইডাল বস্তু যেনেকৈ যিমান বহল লাগে সিমান বহল কৰি ল'ব পাৰিব আপুনি চ' মই ইমান বহল কৰি লৈছোঁ আৰু যদি আপোনাক লাগে ইয়াতকৈ সৰু চ' এই নাটটো ঢিলা টাইট কৰি কিনে আপুনি সৰু কৰিব পাৰিব চ' এইডাল আছিল সো এতিয়া কম যে কি কৰিব পাৰিব এই টাইপৰ সো গাইস এইডাল টাইপৰ আপুনি কি কৰিব পাৰিব মই কৈ দিওঁ আপোনালোকক সো আপোনালোকক ধৰা শৰ্ট ফিল্ম শ্বুট কৰিব লাগে সো এইডাল কৰিব পাৰিব যদি ফেক ড্ৰোন শ্বট ল'ব লাগে অলপ ক্ৰিয়েটিভিটি যদি আপোনাৰ তাত আছে তেতিয়া সেইটো কৰিব পাৰিব লগতে আপুনি ৰিলস বনাব পাৰিব ৰিং লাইট লগাই কিনে আপুনি যি ইচ্ছা থাকে কৰিব পাৰিব তাৰ লগতে আপুনি মোৰ দৰে এনেকৈ যদি সেটআপত বহি কিনে এটা ট্ৰাইপড ডাল থৈ ভিডিঅ' বনাব যায় সেইটো কৰিব পাৰিব আৰু লগতে বিভিন্ন ধৰণৰ কাম কৰিব পাৰিব সো ট্ৰাইপড ডালৰ লিংক ডেসক্ৰিপচনত থাকিব প্ৰাইস থাকিব এণ্ড কমেন্ট বক্সতো প্ৰাইস থাকিব লিংকো থাকিব চাই কিনে চেক কৰক লাগিলে অৰ্ডাৰ কৰক ফ্লিপকাৰ্টৰ পৰা এণ্ড যদি ভিডিঅ' ভাল লাগে লাইক শেয়াৰ কমেন্ট চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব বেলেগত যদি কল কৰি ভিডিঅ' পাই থাকে সো এনেকুৱা ভিডিঅ' আহি থাকিব সো সেইকাৰণে চেনেলটো সাবস্ক্ৰাইব কৰিব আজিৰ বাছ এইখিনি আছিল নেক্সট ভিডিঅ'ত তেতিয়ালৈকে বাই বাই জয় হিন্দ